2014 চনৰ 31 ডিচেম্বৰ পূৰ্বে অসমলৈ যিসকল বিদেশী আহিছিলে সেই বিদেশী সংক্ৰান্তীয় গোচৰবিলাক বিদেশী ন্যায়াধীকৰণলৈ যাতে পঠিয়াব নোৱাৰে তাৰ বাবে চৰকাৰে অধিসূচনা জাৰি কৰিছে আৰু সেই অধিসূচনাৰ বিৰুদ্ধে আজি শিৱসাগৰক মই দেখুৱাইছোঁ। শিৱসাগৰ মুক্তি চাৰিআলিত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে শিৱসাগৰ জিলা ছাত্ৰ সন্থাই। শিৱসাগৰ জিলা ছাত্ৰ সন্থাই অধিসূচনাৰ প্ৰতীকী প্ৰতিলিপি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে। এয়া সমদল উলিয়াই বৰ্তমান শিৱসাগৰ মুক্তিনাথ চাৰিআলিত এইধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে। মই দেখুৱাই আছোঁ এয়া শিৱসাগৰত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে শিৱসাগৰ জিলা ছাত্ৰ সন্থাই। তা বলবৎ কৰি যিদৰে বিদেশী নাগৰিকক আচলতে বিদেশী লোকক স্বদেশী কৰাৰ যি প্ৰক্ৰিয়া আৰম্ভ কৰিছে চৰকাৰে তাৰ বিৰুদ্ধে এইধৰণে আজি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে শিৱসাগৰ জিলা ছাত্ৰ সন্থাই। এয়া দেখুৱাই আছোঁ এয়া হতাহতী আৰক্ষী আৰু আশুকৰ্মীৰ মাজত এয়া হতাহতীৰ সৃষ্টি হৈছে। আমি এই সন্দৰ্ভত জানিবলৈ চেষ্টা কৰিম আছোঁ বিষয়ববীয়াৰ পৰা। ইতিমধ্যে কা নাগৰিকত্ব সংশোধনী আইন বলবৎকৰণৰ বিৰুদ্ধে বহু প্ৰতিবাদ হ'ল কিন্তু সেই প্ৰতিবাদ নেওচি বৰ্তমান তা বলবৎ কৰি ৰাখিছে আৰু বিদেশীক স্বদেশী কৰাৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰিছে। মই এই সন্দৰ্ভত সদৌ অসম ছাত্ৰ সন্থাৰ কাৰ্যনিৰ্বাহক সদস্য সমীৰণ ফুকন আছে। বিদেশীক স্বদেশী কৰাৰ প্ৰক্ৰিয়া অব্যাহত ৰাখিছে কি ক'ব? বিজেপি নেতৃত্বাধীন যিখন চৰকাৰ অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ দুয়োখনে কাৰ যোগেদি হিন্দু বাংলাদেশীক নাগৰিকত্ব প্ৰদানৰ এটা তেওঁলোকৰ কুচক্ৰান্ত আছিল আৰু এই কুচক্ৰান্তক তেওঁলোকে এই অসমত ইতিমধ্যে তাক বাস্তৱায়িত কৰিবৰ কাৰণে তেওঁলোক অগ্ৰসৰ হৈছে আৰু শেহতীয়াকৈ অসম আৰক্ষীৰ সীমান্ত শাখালৈ এখন অধিসূচনা অসম চৰকাৰে প্ৰেৰণ কৰিছে যাতে অমুছলমান যিসকল নাগৰিক আছে সেইসকলক কোনো ধৰণৰ বিদেশী সম্পৰ্কীয় গোচৰ তেওঁলোকৰ ওপৰত নল'বৰ কাৰণে এটা নিৰ্দেশনা প্ৰেৰণ কৰা হৈছে যাৰ জৰিয়তে এই সমগ্ৰ বিষয়টোত হিন্দু বা অন্যান্য যিসকল লোকে ইয়াত আহি পেলাই তেনেকুৱা ধৰণৰ লোকে ইয়াত বসবাস কৰিছে সেইসকল লোকক তেওঁলোকে নাগৰিকত্ব প্ৰদানৰ এটা চক্ৰান্ত ইতিমধ্যে আৰম্ভ কৰিছে আৰু ইয়াৰ জৰিয়তে অসমৰ ভাষা কৃষ্টি সংস্কৃতিলৈ তেওঁলোকে প্ৰত্যাহ্বান কঢ়িয়াই আনিছে। এই গোটেই বিষয়টোক আমি তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু এনেধৰণৰ বিষয়বস্তুৰ যোগেদি অসমীয়া জাতিটোক যাতে তেওঁলোকে সংকটৰ মুখলৈ ঠেলি নিদিয়ে হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনক আমি দাবী জনাইছোঁ যাতে তেওঁলোকে অতি শীঘ্ৰে অধিসূচনা তেওঁলোকে প্ৰত্যাহাৰ কৰে আৰু যেতিয়ালৈকে আইনী যুঁজ চলি আছে কাৰ সম্পৰ্কে তেতিয়ালৈকে যাতে এনেকুৱা ধৰণৰ বিষয় তেওঁলোকে ইয়াত তেওঁলোকে আনি আমাৰ ওপৰত বলপূৰ্বকভাৱে জাপি নিদিয়ে তাৰ বাবে আমি তেওঁলোকক দাবী জনাইছোঁ। হয়, এই সম্পৰ্কত আমি চৰকাৰক এটাই অনুৰোধ জনাইছোঁ এতিয়া যিটো আমাক যিহেতু দলবদ্ধ কৰিব বিচাৰিছে সেইটো আমি তীব্ৰভাৱে গৰিহণা দিছোঁ আৰু এনেকুৱা পৰিস্থিতি যাতে নহওক তাৰ বাবে আমি চৰকাৰক আহ্বান জনাইছোঁ। হয়, এই ধৰণৰ যি সিদ্ধান্ত চৰকাৰে লৈছে সেই সিদ্ধান্তৰ তীব্ৰ বিৰোধিতা কৰিছে সদৌ অসম ছাত্ৰ সন্থাই আৰু অন্যান্য প্ৰান্তৰ লগতে আজি শিৱসাগৰতো জিলা ছাত্ৰ সন্থায়ো প্ৰতীকী প্ৰতিলিপি দাহ কৰি এই প্ৰক্ৰিয়াৰ বিৰুদ্ধে এই অধিসূচনাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে শিৱসাগৰৰ মুক্তিনাথ চাৰিআলিত।